নয় এতে রাস্তা পদুলি নাই মানু ঘরে ঘরে বেমারি হয়েছে এটা ফার্মেসিরপর দরবানো টেবলেট আনো সেই খুবই খুবই মানু ভাল হব জানো নিব তো নিল মানুষ কেন হব ইয়াত বেমারি হয়ে পরি আছে আর এই ভোট দিয়া হতে আমার ঘরে ঘরে করিব, ভোট দিয়া ভোট দিয়া আমি চাম বলে কব আজিল আমাক সোয়া মানু নাই দুটা তিনটা বঁ আনবো পুটি দিব তার লুসি যায় সে টাকা কত গেছে সরকারি আমাক কত চাইছে কি চাইছে হা আমাক পানী এগিলাচ আৰু বিস্কুটৰ পেকেট দিলে নহ'ব নহয় আমাক আচল কথা লাগে ৰাস্তা পদূলি লাগে আমি বজাৰ সজাৰ কৰিবলৈ কিবা এটা কিনি আনি বা বেমাৰী এটা লৈ যাবলৈ আমাক সেইটো সুবিধা লাগে আমি পানী খাই হ'লেও জীয়াই থাকিম আমি খোৱাৰ জগত আমি মৰা নহয় আমাক অকল ৰাস্তাটো আমাক দিয়ক চৰকাৰে চৰকাৰক আমি যেনেকুৱা আমি চাইছোঁ ৰাইজে যেনেকুৱা তুলি নিছোঁ তেনেকুৱাই আমাকো তুলি নিয়কচোন আকৌ ভৱিষ্যত আকৌ চৰকাৰেও তুলি যাব হয়নে নহয় ো যাবলৈ পঢ়িলৈ হ'ব আৰু লৰা ছোৱালী লৈ এতিয়া সেই তেওঁলোকে কয় ৰাস্তাটো বনাই দিম ৰাস্তা একেবাৰে বেয়া অৱস্থা অঁ তাৰপাছত তেওঁলোক যোৱা বছৰ আহিছিলে যোৱা বছৰো যোৱা বছৰৰ পৰা এই মথাউৰিটো খহিব লৈছে আৰু তেওঁলোকে কোনো ব্যৱস্থা নল'লে তেওঁলোকে কথা দিলে কিন্তু তেওঁলোকে কোনো ব্যৱস্থা নল'লে এই অকল এই বস্তিডাল দি কিনে থৈ দিলে আৰু তেওঁলোকে কোনো ব্যৱ কোনো ধৰণৰ ব্যৱস্থা লয় এতিয়া দেখা পোৱা গৈছে মাত্ৰ ডেৰ ফুটৰ পৰা দুই ফুট আছে ৰিং বান্ধটো এইটো যদি ছিগি যায় তেনেকুৱা কেনেকুৱা অৱস্থাৰ সৃষ্টি হ'ব তেতিয়া আমাৰ ঘৰৰ ভিতৰত পানী সোমাব এককাল পানী হয়তো এককালমানলৈকে হ'ব তাৰ ওপৰতোতো হ'ব পাৰে আৰু আমাৰ খোৱা লোৱাখিনিওতো একেবাৰে ঠাইৰ ওপৰত থাকিবলৈও আমাৰ মানে জেগা নহ'ব যিহেতু যোৱা বছৰ আমি সিমানখিনি ভুক্তভোগী হৈ গৈছোঁ থাকিবলৈ আমাৰ নিচিনাই কি আহ্বান তেওঁক এইটোৱে আহ্বান জনাওঁ যে আমাৰ ৰাস্তা আমাৰ এই অসু গাঁৱৰ অঞ্চলৰ যিখিনি অসুবিধা এই ৰাস্তাটোৰ অতি সোনকালে যাতে তেওঁ বনাই মানে ঠিক কৰি দিয়ে হয়